Hi friends, welcome back to my channel. আজি মই আপোনালোকৰ মাজলৈ এটা নতুন ভিডিঅ' লৈ আহিছো। চাদৰত কেনেকৈ পটি লগোৱা হয়। পটিটো মেখেলাৰ লগত জইন হৈ আছে। এতিয়া কাটি উলিয়াই লম। প্ৰথমতে মেখেলাৰ পৰা পটি কেটা কাটি লব আৰু এতিয়া এটা এটাকৈ গোটেই কেটা পটি কাটি লম। মাজেৰে এটা যেটো মাৰ্জিন দেখিছে মাৰ্জিনডাল দিয়ে থোৱা থাকে কাপোৰটো কাটিবলৈ সুবিধা হ'বলে নিচে মাৰ্জিন টানিব নালাগে মাৰ্জিনটোৰ লগত মিলাই সিধাকৈ কাটি ল'ব কটাটো অকল সিধা কৰিলে হৈছে এতিয়া গোটেই কেইটা পটি কাটি লম এটা এটাকৈ এই দুইডাল মাৰ্জিন ওচৰা ওচৰিকৈ আছে আৰু মাৰ্জিন দুডালৰ মাজেৰে কাটিব পাৰিলে ভাল কাৰণ দুই সাইডে হাফ ইঞ্চ কাপোৰ থাকে যিকিনো ফোল্ড কৰি চিলাব লাগিব আৰু কটাটো বেকা বেকি হলে কাপোৰটো কম পৰি যাব সেইকাৰণে মাৰ্জিনডালৰ মাজেৰে কাটিব আৰু নোৱাৰিলে মাৰ্জিনডালৰ ওচৰেদি সিধাকে কাটিবলৈ চেষ্টা কৰিব কাপোৰটো বেকা হলে কাপোৰটো নুজুৰা হৈ যাব এনে মাৰ্জিনডালৰ লগতে সিধাকৈ লাহে ধীৰে কাটি যাব গোটেই কেইটা পটি জইন হৈ আছে আৰু এনেকৈ গোটেই কেইটা পটি জইনটো কাটি ল'ব এটা এটাকৈ মাৰ্জিনটো গোটেই কেইটা দিয়াই আছে মাৰ্জিন মতে সিধাকৈ কাটি যাব গোটেই কেইটা পটি কাটি হৈ গল টোটেল 7টা পটি ওলাইছে এই তিনিটা আৰু এই তিনিটা এটো এটা 7টা পটি ওলাইছে চাদৰৰ এটা সাইডত 3টা কৈ পটি জইন কৰি লগাব লাগিব আৰু দুইটা সাইডত টোটেল 6টা পটি লাগে আৰু মই এটা পটি কেটা 3টা কৈ জইন কৰি দেখুৱাই আছো পটি কেটা আগতে ভালকৈ প্ৰেছ কৰি লব মই ভালকৈ প্ৰেছ কৰি আনিছো পটি কেটা প্ৰেছ কৰি সিধা কৰি লব পটি লগোৱাৰ পাছত প্ৰেছ কৰিবলৈ বেয়া এতিয়া চাও আহক চাদৰত পটি কেনেকৈ লগোৱা হয় চাদৰত পটি লগাবলৈ প্ৰথমতে পটি কেটা কাটি লব আৰু ভালকৈ প্ৰেছ কৰি লব আৰু পাছত পটি দুটা একেলগে মিলাই জইন কৰি ওপৰত হাফ ইঞ্চ চিলনি কৰিব লাগিব আৰু দুইটাৰ ফুল একেটা সাইডত মুখ কৰি ৰাখিব যাতে পটিটো লগাওতে ফুল কেটা মুখামুখিটো চেঞ্জ হৈ না যায় এনেকৈ তলৰ পটিটো সিধা কৰি ল'ব আৰু ওপৰৰ পটিটো উলুটা কৰি লৈ ওপৰেদি হাফ ইঞ্চত চিলনি এটা কৰি ল'ব কাপোৰটো সিলাই যাওতে প্ৰথমতে দুটামান সিলাই কৰি ল'ব আৰু হেকটো দুটামান সিলাই কৰি দিব যাতে চিলনিটো খুলি না যায় আৰু চিলনিটো মজবুত হয় পটিটো এতিয়া সিধা কৰি লৈ ভালকৈ কাপোৰ দুটা মিলাই ল'ব আৰু আগৰ চিলনিটো ওপৰেদি এটা চিলনি কৰিব লাগিব আৰু এইটো চিলনি চাপ সিলাই বুলি কোৱা হয় চাপ সিলাই এটা কৰি ল'ব আগৰ চিলনিটোৰ ওপৰেদি দুইটা পটি জইন কৰিলো আৰু এইটো 3 নম্বৰ পটিটো জইন কৰি লৈছো দুইটা ফুল একে সাইডে ৰাখি
হাফ ইঞ্চত চিলনি এটা কৰি ল'ব। এতিয়া ওপৰেদি এটা চাপ চিলাই কৰি ল'ম। একেবাৰে সাইডৰ পৰা চাপ চিলাইটো কৰিব। চাদৰখন চিধা কৰি লৈ পটিটো চিধা কৰি ল'ব আৰু চাদৰৰ ইয়াৰ পৰা পটিটো লগাই যাব। পটিৰ ওপৰত হাফ ইঞ্চ ফোল্ড কৰি আৰু সাইডৰ ফালেও হাফ ইঞ্চ ফোল্ড কৰি ল'ব। ভালকৈ কাপোৰটো মিলাই লৈ সাইডৰ পৰা চিলনিটো কৰি যাব। পটিৰ সাইডটো আঙুলিৰে ভালকৈ প্ৰেছ কৰি ভাঁজটো ভালকৈ বহুৱাই ল'ব আৰু চাদৰৰ লগত ভালকৈ পটিটো চিধাকৈ মিলাই পটিটোৰ একেবাৰে সাইডৰ পৰা চিলনি এটা কৰি যাব। একেবাৰে চিধাকৈ চিলনিটো কৰি ল'ব। চিলনিটো কৰি যাওঁতে প্ৰথমতে গাঁঠি দুটা মাৰি লৈ কাপোৰটো চিলাই যাব, চিলনিটো খুলি নাযায়। চাদৰৰ লগত পটিটো মিলাই যাব আৰু চিলনিটো চিধাকৈ সাইডৰ পৰা কৰি যাব। এনেকৈ কাপোৰ মিলাই মিলাই চিলনিটো কৰি যাব লাগিব। যিসকলে প্ৰথমবাৰ মোৰ ভিডিঅ'টো চাই আছে সেইসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু লগতে থকা বেল আইকনটো প্ৰেছ কৰি দিব, যাতে মই নতুন ভিডিঅ' আপলোড কৰাৰ লগে লগে আপোনালোকে নটিফিকেশ্যনটো পাই যায়। আৰু যিসকলে এতিয়ালৈকে ভিডিঅ'টো লাইক কৰা নাই ভিডিঅ'টো লাইক কৰি ল'ব। বেছি হোৱা কাপোৰখিনি কাটি লৈছোঁ। আৰু শেষৰ ফালৰ হাফ ইঞ্চ ফোল্ড কৰি চিলাই ল'ব লাগিব। পটিটো ঘূৰাই লৈ পটিটোৰ শেষৰ ফালৰ দুটামান গাঁঠি মাৰি লৈছোঁ। চাদৰৰ যিটো সাইডৰ পৰা পটিটো চিলাই গৈছিলোঁ সেইটো সাইডৰ পৰাই আকৌ পটিটোৰ ইটো সাইড চিলাই ল'ম। আগৰ অংশখিনি হাফ ইঞ্চ ফোল্ড কৰি সাইডৰ পৰা চিলাইটো কৰি যাম আৰু ইটো সাইডেও হাফ ইঞ্চটো ফোল্ড কৰি ল'ব। এতিয়া পটিটোৰ একেবাৰে সাইডৰ পৰা চিধাকৈ চিলনিটো কৰি যাব।
গাঁঠি দুটা মাৰি লৈ একেবাৰে সাইডৰ পৰা সিধাকৈ পটিটো চিলাই যাব। পটিটো হাফ ইঞ্চ ফোল্ড কৰি যাব আৰু ভালকৈ পটিটো ভাঁজটো মিলাই লৈ সাইডৰ পৰা চিলনিটো কৰি যাব। আৰু দেখিব পাৰিছে মোৰ চিলনিটো কিমান ফিনিশিং হৈছে আৰু কিমান সাইডৰ পৰা কৰিছো। এনেকৈ গোটেই পটিটো চিলাই ল'ব লাগিব। আৰু হিটো সাইডৰ পটিটো মই লগোৱা নে দেখুৱাও একে সিস্টেমৰ লগাব লাগে। হেতু পটিও তিনটা পটি জয়েন কৰিব আৰু একে ধৰণে হিটো সাইডটো পটিটো লগাই ল'ব। পটিটো লগাই হৈ গ'ল আৰু এয়া দেখুৱাই দিছো। দেখিব পাৰিছে চিলনিটো কিমান সাইডৰ পৰা কৰিছো আৰু কিমান ফিনিশিং কে চিলনিটো কৰিছো। আপোনালোকে এনেকৈ চিলনিটো কৰি ল'ব। ঘৰতে যদি মেচিন আছে তেতিয়া হলে ঘৰতে নিজৰ মেখেলা চাদৰ চিলাই ল'ব পাৰিব। চাদৰত পটি লগোৱাটো ইমান টান কাম নহয়। অকল মোৰ ভিডিঅ'টো ভালকৈ চালে গম পাই যাব কেনেকৈ পটি কেটা কাটি উলিয়াব লাগে, কেনেকৈ পটিটো চিলাব লাগে। চিলোৱাটোতো একেবাৰে সহজ, অকল কটাটো সিধাকৈ ভালকৈ কৰিব যাতে কাপোৰটো বেকা বেকি নহয়। কাৰণ কাপোৰটো কটা বেকা বেকি হলে ফোল্ড কৰিবলৈ কাপোৰ নাথাকিব। সাইডত হাফ ইঞ্চ কাপোৰহে দিয়া থাকে ফোল্ড কৰি চিলাবলৈ। সেইবাবে কাপোৰটো কাটোতে ধ্যান দিব। চাদৰখনৰ দুইটা সাইডত মোৰ পটি লগাই হৈ গ'ল। দেখিব পাৰিছে ইমান ফিনিশিং কে পটিটো লগাইছো আৰু চাদৰৰ আঁচলটো সাইডৰ পাৰিটো মই চিলাই লৈছো। সাইডত দহি বাটিব লাগিব। মই এযোৰ কাপোৰৰ সম্পূৰ্ণ কামখিনি দেখুৱাম আপোনালোকক। মেখেলা কেনেকৈ চিলাই, চাদৰত দহি কেনেকৈ বাটে, সকলোখিনি ভিডিঅ' আপোনালোকে পাব এযোৰ কাপোৰৰ সম্পূৰ্ণ কামখিনি। আৰু নেক্সট ভিডিঅ'খিনি মোৰ চাই ল'ব দহি বটা মেখেলা চিলোৱা। এযোৰ কাপোৰৰে মই সম্পূৰ্ণ কামখিনি দেখুৱাম। আশা কৰিছোঁ আপোনালোকৰ ভিডিঅ'টো ভাল লাগিছে। ভিডিঅ'টো ভাল লাগিছে যদি লাইক এটা নিশ্চয় কৰি দিব।